এতিয়া আপুনি যদি যায় কুকরাঝাৰত দেখা পাব যে সার্কিট হাউসটো ধুনিয়াকে সজোৱা হল সার্কিট হাউসটো সজাব নালাগে নেকি আপোনালোকে যাওক যত হবলৈ যে সার্কিট হাউস ধুনিয়াকে সজোৱা আছে যদি অসমৰ সার্কিট হাউস কিটা বেয়া হ'ব লাগে আপোনালোকক থাকি নাথাকে নেকি আপোনালোকে থাকিলে যদি তাতে গন্ধ ওলাই তাতে যদি টয়লেটলে যাব নোৱাৰে এইকেইটা কাম করার যদি কোনো ভুল আছে উপায় নাই কিন্তু আমি কোৱা বৰ্তি খৰচ নাই মোৰ কেমেৰাটো উপযুক্ত হৈছে মোৰ কেমেৰাটো ভাঙি দিয়ে উপযুক্ত সন্মিলন কিয় নহব ভাই ছমাহত এদিন উপযুক্ত সন্মিলন হোৱাটো সন্মিলনৰ দায়িত্ব মই এবাৰ আজি তিনি দিন আগত মোৰ পৰা পাঁচ দিন আগত ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ দুদিনীয়া ৱৰ্কশ্বপ পাতিছিলোঁ সকলোৱে কয় যে কেতিয়াও হোৱা নাই এখন দুদিনীয়া বেঞ্চ ষ্টৰ্মিং ছেশ্যন পাতিছিলোঁ আমি নতুন নতুন ল'ৰা এটা এজন নতুন নতুন ইঞ্জিনিয়াৰে ক'লে যে বালি মাটিত এনজাইম এটা দিলে আলতীয়া হৈ গ'ল এটা এনজাইম দিলে বালি মাটি আলতীয়া মাটি হৈ যায় আঠা মাটি হৈ যায় সেই কথাবিলাকতো শিকিব লাগিব সেই কথাবিলাক শিকিব লাগিব আকৌ কৈছোঁ আমি এটা কেবিনেট নকৰিলেও চাৰ্কিট হাউচটো বনাবই লগা হয় চাৰ্কিট হাউচবিলাক পুৰণা হৈছে চাৰ্কিট হাউচবিলাক বেয়া হৈছে ৰেনোভেট কৰিব নালাগিব নেকি এই কেবিনেটৰ নামৰ খৰচ নহয় মেক্সিমাম হয় চাৰ্কিট হাউচকেইটা বনোৱাৰ নামত সেইকেইটা আৰু কৰিম কৰিবই লাগিব চাওক এটা কথা দেখুওৱা আছে নহয় এইবিলাক আগতে তেওঁলোকে লুকুৱাইছিল আমি লুকুৱা নাই এইবিলাক কথা আগতে মনমোহন সিং ডাঙৰীয়া আহোঁতেও কৰে আগতে ছোনিয়া গান্ধী ডাঙৰীয়ানী আহোঁতেও কৰে তেওঁলোকে এইবিলাক লুকুৱাই আমি দেখুৱাই কৰিছোঁ আমাৰ গোটেই ট্ৰেন্সপাৰেণ্ট কথাবিলাক আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিলেতো এটা বাজেট থাকিব লাগিব নালাগিব নেকি এইটো কিবা মিছা কথা নেকি সেইবিলাক আগতে হিচাপ দিয়া নাছিলে আগতে ট্ৰেন্সপাৰেঞ্চি নাছিল এতিয়া আমি ট্ৰেন্সপাৰেণ্ট ডেট ইজ দ্য চেঞ্জ অঁ কয় যদি আমি কেনেকৈ যদি আমি সকলোৰে লগত যদি কাজিয়া লাগি থাকোঁ এটা কওকচোন আমি এঘৰ মানুহ মোৰ ঘৰৰ তিনিওফালে যদি মানুহ আছে তিনিটা মানুহ তিনিটা পৰিয়ালৰ লগত মোৰ কিমান কাজিয়া আছে তেতিয়া ক'ব নক'ব ই চালে ইয়াৰ কিবা এটা গণ্ডগোল আছে ইয়াৰ মাটি বাৰীৰ লোভ আছে কিবা এটা গণ্ডগোল আছে এতিয়া বাহিৰত মানুহে কয় যে অসমে সকলোৰে লগত কাজিয়া কিয় লাগে অসমৰ কিবা গণ্ডগোল আছে এই গণ্ডগোলটো কংগ্ৰেছে দি যোৱা কিন্তু এই গণ্ডগোলটো কংগ্ৰেছে দি যোৱা তাৰ পৰা আমি পৰিত্ৰাণহে বিচাৰিছোঁ তাৰ পৰা আমি সীমা বিবাদ চেচ কৰি পৰিত্ৰাণহে বিচাৰিছোঁ শিক্ষক বুলি মই জানো স্কুললৈ নোযোৱা বুলিতো মই কোৱা নাই নাযাব পাৰে যদি কৈছে তেতিয়াহ'লেতো কঠোৰ শাস্তি দিব লাগে যদি চাকৰিলৈ যোৱা নাই মই নাজানো তেওঁ শিক্ষক বুলি মই জানো তেওঁ শিক্ষকে যদি চাকৰিলৈ নাযায় তেতিয়াতো কঠোৰ শাস্তি দিব লাগে মই নাজানো ভৱেশ কলিতা ডাঙৰীয়া বেহেমেণ্টলি কনফিডেণ্টলি ছুপাৰ কনফিডেণ্টলি কৈছে যে মই কৰা নাই ভৱেশ কলিতা ডাঙৰীয়া কেছ দিছে ভৱেশ কলিতা ডাঙৰীয়া সেই ছোৱালীজনী বেলেগ এটা এই মহিলাগৰাকী বেলেগ এটা ৰাজনৈতিক দলৰ সদস্য ভৱেশ কলিতা ডাঙৰীয়া সৎসাহ অসা জেগাৰে দেখুৱাইছে ইমিডিয়েট গৈ কোৰ্টত থানাত কেছ দিছে যদি সেই ছোৱালীজনীয়ে পাৰে তেনেকুৱা কৰক থেংক ইউ।